ভুয়া প্রমাণপত্র লৈ ভুয়া শিক্ষার্থীর নাম ভর্তি টকার বিনিময়ত চলিছে ভুয়া প্রমাণপত্রর রমরমিয়া বেহা গ্রাম্যাঞ্চলের শিক্ষানুষ্ঠানত এয়া চলিছে কি খবর রাখিছেনে রাজ্যের বিয়াগম শিক্ষা বিভাগে এই কথা খুদ ব্যক্ত করেছে মহানগরীর সমীপর ডিমরিয়ার মালয়বাড়ী সিনিয়র সেকেন্ডারি স্কুলের অধ্যক্ষ আমি যোৱা বছৰৰ ঘাইকৈ আমি মানে দেখিছোঁ লক্ষ্য কৰিছোঁ যে আমাৰ অঞ্চলৰ কিছুমান ল'ৰা ছোৱালী যিটো আমাৰ সেবাৰ পৰীক্ষাত অনুতীৰ্ণ হয় আৰু দুবছৰমান এবছৰমান এনেকৈ থাকে তাৰপিছত কোনোবা দিল্লীৰ পৰা বিহাৰৰ পৰা ক'ৰবাত দক্ষিণ ভাৰতৰ তেনেকুৱা অনুষ্ঠান ছিকিম এইবিলাকৰ পৰা কিছুমান চাৰ্টিফিকেট আনে আৰু আমাৰ ইয়াতে মানে এডমিশ্যন কৰাবৰ কাৰণে আহে বহিৰাজ্যত পঞ্জীয়নভুক্ত উত্তীৰ্ণৰ প্ৰমাণপত্ৰ লৈ ডিমৰিয়াৰ মালৰবাৰী ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত এই পৰ্যন্ত প্ৰায় 15 গৰাকী শিক্ষাৰ্থীয়ে নাম ভৰ্তি কৰিছে আনহাতে আসনৰ অভাৱত আন এনে বহু দিল্লীৰ উত্তীৰ্ণৰ প্ৰমাণপত্ৰ থকা শিক্ষাৰ্থীক উভতাই পঠাইছে মহাবিদ্যালয় কৰ্তৃপক্ষই বিগত বৰ্ষৰ পৰাই এনে শিক্ষাৰ্থীৰ পৰিভৰ ক্ৰমাৎ বৃদ্ধি হ'বলৈ আৰম্ভ কৰিছে লক্ষণীয়ভাৱে উচ্চ শিক্ষা সঞ্চালকালয়েও এই ক্ষেত্ৰত কোনো বিশেষ পদক্ষেপ নোলোৱাকৈ নাম ভৰ্তি কৰাৰ বাবে অনুমতি প্ৰদান কৰিছে আৰু আমি কাউন্সিলৰ যিটো গাইডেন্স সেইমতে চাই দেখোঁ যে কিছুমানৰ অনুমতি আছে কিছুমান তেনেকুৱা বোৰ্ডৰ কাউন্সিলৰ অনুমতি থকাৰ কাৰণে আমি তেওঁলোকক দিবৰ কাৰণে বাধ্য কিন্তু আমি দুই এজনৰ লগত তাৰ ভিতৰতে কথা পাতি গম পাওঁ যে তেওঁলোকে 5000 দিছে পৰীক্ষা চৰীক্ষা দিয়া নাই সেই চাৰ্টিফিকেটটো লৈ আনিছে ইয়াৰে একাংশ শিক্ষাৰ্থীয়ে অধ্যক্ষক জনোৱা অনুসৰি কোনো পৰীক্ষাত নবহাকে ঘৰত বহি ধনৰ বিনিময়ত অনলাইনযোগে লাভ কৰিছে অসমৰ বাহিৰৰ বিভিন্ন বৰ্ডৰ উত্তীৰ্ণৰ প্ৰমাণপত্ৰ সেয়ে অসমৰ বৰ্ডৰ পৰা অনুতীৰ্ণ হৈও হঠাতে এনে উত্তীৰ্ণৰ প্ৰমাণপত্ৰ সংগ্ৰহ কৰি প্ৰধানকৈ গ্ৰাম্যাঞ্চলৰ শিক্ষানুষ্ঠানসমূহত নাম ভৰ্তিৰ বাবে আবেদন জনায় এইসকল শিক্ষাৰ্থীয়ে এই ক্ষেত্ৰত সময়মতে ৰাজ্যৰ শিক্ষা বিভাগে যদি যথোপযুক্ত তদন্ত কৰে তেনেহ'লে হয়তো জালত পৰিব এনেদৰে শিক্ষাৰ ব্যৱসায় চলাই থকা একাংশ বৃহৎ চক্ৰ স্বীকাৰো কৰিছে দুই এজনে আমি সোধোঁতে যে পইচা দি পেলাই আনা বুলি এই বিষয়টো কিন্তু বৰ চিন্তনীয় হৈছে মই ভাবোঁ আমাৰ ৰাইজে কাউন্সিলে শিক্ষা বিভাগে এই বিষয়টো চাব লগা হৈছে কাৰণ অনলাইনত দিও আজিকালি পৰীক্ষা পাছ কৰি পেলাই আহিব পাৰে কিন্তু তেওঁলোকৰ সেই যে দুজন এজনে স্বীকাৰ কৰিলে যে পইচা দিছে আৰু চাৰ্টিফিকেটটো কিনি আনিছে এইটো বৰ ডাঙৰ কথা যোৰাবাটৰ পৰা মৌচম বৈশ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট